কথাবিলাক যে কৈ থাকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চেলা এই পীযুষ হাজৰিকা ডাঙৰ ডাঙৰীয়াই এইবিলাক তেওঁলোকৰ এটা কৌশল যাতে এতিয়া শংকিত হৈছে তেওঁলোকে যে নগাঁৱত কংগ্ৰেছ জিকিব যোৰহাটত কংগ্ৰেছ জিকিব কৰিমগঞ্জত জিকিব ধুবুৰীত জিকিব গুৱাহাটীত জিকিব শংকিত হৈ পেলাই এনেকুৱা ধৰণৰ কথা কয় আমাৰ সভাপতি ভূপেন বৰ বৰাই বোলে জইন কৰিব এতিয়া মোৰ কথাত লাগিছে তেওঁলোকে নাজানে যে মৰ্যাদত আমি তেওঁলোকৰ দৰে কম অলপ ধতুৱা মানুহ নহয় তেওঁলোক অলপ ধতুৱা মানুহৰ কাৰণেহে কংগ্ৰেছত ইমান দিন থাকি পেলাই জীৱনত প্ৰতিষ্ঠা পালে তাৰপিছতে তেওঁলোকে বিজেপি দলত যোগদান কৰিছিলে তেওঁলোকৰ নিচিনা অলপ ধতুৱা মানুহ নহয় মুঠেই কোকাত মিছা কটে এইবিলাক এইবিলাক তেওঁলোকৰ বেবেৰীবান অসংলগ্ন বিভিন্ন ধৰণৰ কথা যিবিলাকে তেওঁলোকে কৌশলগতভাৱে তেওঁলোকে আমাৰ কংগ্ৰেছৰ কৰ্মী আমাৰ কংগ্ৰেছৰ শুভাকাংক্ষী সাধাৰণ ৰাইজক বিভ্ৰান্ত কৰিবৰ কাৰণে চেষ্টা কৰিছে এইবিলাক মিছা কথা আৰু মই তেওঁলোকৰ লগত এনেকুৱা ধৰণৰ চুপতিত অংশগ্ৰহণ নকৰোঁ তেওঁলোকৰ যদি সাহস আছে তেওঁলোকৰ যদি আছে তেওঁলোকে উন্নয়নৰ ক্ষেত্ৰত সাধাৰণ মানুহক যেনেকৈ তেওঁলোকে বিভাজিত কৰিছে যেনেকৈ তেওঁলোকে বৈষম্য কৰিছে সামাজিক ন্যায় এইবিলাকৰ ওপৰত মোৰ লগত ডিবেট কৰক এইবিলাক ব্যৱহাৰ কথা তেওঁলোকৰ ওচৰত তাৰমানে তেওঁলোকে চবকে তেওঁলোকে অপমান কৰিছে অপমান আৰু লোকক উপহাস কৰাটো তেওঁলোকৰ মৰ্যাগত স্বভাৱ হিমন্ত বিশ্ব শৰ্মাই যেনেকে লোকক উপহাস ঠাট্টা কৰিয়ে সময় অতিবাহিত কৰে আৰু তেওঁৰ চেলায়ো এনেকুৱা ধৰণৰ কথাই কয় গতিকে এনেধৰণে মানুহৰ যিটো সিদ্ধান্ত সাধাৰণ ৰাইজৰ সেই সিদ্ধান্তত যাতে তেওঁলোকে অপমান নকৰে বাৰে বাৰে